ও মা মুকে বা দুর্গা পূজা কি কিন দিবা কো অবরা কি কিন দিম তু জাঙিয়া না জাঙিয়া দুটা গেঞ্জি দুটা দি মা তাকে পিনি গিনি পূজা সবল যাবি আ দুখ ন কইবি আ কি হই জাঙিয়া দুটা গেঞ্জি দুটা কিন দিবে হেডন কেল কিন দিব লাগে হেডটো কিন দিব না লাগে তেনে কে দাম কথা বলে কে বলে তুমি না লাগে জাঙিয়া দুটা গেঞ্জি নতুন বলি জাঙিয়া দুটা গেঞ্জি রে পিনি গিনি পূজা সবল বুঝেবি কোনে তো দৌড়িবলৈ এই ফিল্ডখন যে দেখিছে টোটেল এই গোটেই ফিল্ডখন এই গোটেই ফিল্ডখন কেইপাক মাৰিছো বুলি ভাবিছা বা পুৰা সম্পূৰ্ণ আধা পাক মাৰিছোঁ আধা পাক ধেমালি নহয় ন আধা পাক মাতো বহি থৈ বিষাই গৈছে পুৰা আধা পাক মাৰি আৰু এতিয়া আধা পাক মাৰি দিম মই ইয়াত মায়ে মোক সদায় কয় কি মই ডেলিভাৰী মানুহৰ লিখা পেটটো পেলাই বোলে ৰাতিপুৱা দেৰিলৈকে শুই থাকোঁ সেইটো কাৰণে আজি মাক একদম খঙত যুঁজ দেখাই ৰাতিপুৱা 4টা বজাতে উঠি গ'লোঁ দৌৰিবলৈ পানী বটল চানি বটল জোতা চোতা ৰেডি কৰি মেলি ফিল্ডত গৈ অকণমান খোজো কাঢ়িলোঁ বহিলোঁ পানী বটলো খাত অকণমান কৰিলোঁ অকল নদৌৰিলোঁহে বাকী দৰা বাহিৰে চব কাম কৰিলোঁ একচুৱেলি গৈছিলোঁ দৌৰিবলৈ কিন্তু দৌৰিবলৈ মন নগ'লে কিন্তু ঘৰত আহি মাক দৌৰিলোঁ বুলিয়ে ক'লোঁ বাৰু কাৰণ দৌৰিলোঁ বুলি অকণমান দমত মানে এটিটিউড দেখাই মেলি কৈছোঁ মা চা দে দৌৰি আহিছোঁ মা এতিয়ালৈকে গম পোৱা নাই বাৰু যে ৰাতিপুৱা মই সেয়াহে কৰিলোঁগৈ ফুৰিলোঁ মেলিলোঁ গুচি আহিলোঁ বুলি তাৰপৰা মায়েও আৰু দৌৰি আহিছোঁ বুলিকে কল চল জুচ চুচ খাবলৈ দিলে ধুনীয়াকৈ বোলে ল'ৰাটো দৌৰি আহিছে অকণ কষ্ট কৰি আহিছে মইহে জানো দৌৰিলে নাই তোমাৰ কি কৰে বন্ধুসকল একো কাম বিচাৰি পোৱা নাই সেইকাৰণে গাঁও দলীয়া দলি খেলোঁ হা কি কৰে সেইপিনে বা দলীয়া বন্ধুসকল ৰাতিপুৱা 5টা বজাত একদম কুঁৱলী পৰি থকা নদী কিনাৰ এটা সুন্দৰ দৃশ্য চাব নি চাওক কি মজা বেলেগ ক'তো কুঁৱলী নাই আৱৰা কিন্তু নদী কিনাৰত মানে কুঁৱলীয়ে পূৰা আৱৰি ধৰিছে তাৰপৰা সেইপিনে এজনে নাৱলৈ ওলালেই মাছ ধৰিবলৈ যেতিয়া ৰাতিপুৱা জলদি শুই উঠি আহে ন এইটো পৰিৱেশ আৰু এইটো দৃশ্য চাবলৈ পালে মন একদম শান্ত হৈ যাব바람이 불어온 그 밤에 꺼진했던 조각들이 난 떠올라 순간에 falling down 감추려 애썼던 마음 다 들킬까봐 도망가버렸지 সঁচাকৈ কৈছোঁ কিন্তু এই ৰাতিপুৱা সময়ত নদীৰ ওচৰত মানে কুঁৱলী বৰ বেলেগ এটা ফিল আহে গোটেই যেনিবা এই আকাশৰ ওপৰত যেনেকৈ একদম গোটেই বগা বগা হৈ থাকে তেনেকুৱা ধৰণৰ ফিল আহে চাওক নাই বাৰু গোটেই যেনিবা সৰ্গ হয় আৰু এখন একদম ৰাতিপুৱা ফুৰিবলৈ ওলাই আহিছিলোঁ কিন্তু এতিয়া যিটো বতৰ দেখিছোঁ নহয় এই কেনা ডবা পিটা বৰষুণ দিব এতিয়া ল'ৰালৈকে ঘৰলৈ পলোৱাই ভাল হ'ব ফুৰিবলৈ চাকিবলৈ বাদ দিওঁ ল'ৰালৈকে ঘৰলৈহে পলাম নহ'লে ডবা পিটা বৰষুণত হ'ল আৰু